কি কাইজা পুরা বনন বড় ভাল পাইছা ন কুপু কুপু কুন কুন আহা খুজি খুজি কই আহা এফালে গুন্ডু এফালে যোৱা এফালে চোৱা এফালে দেই মানুহ বাবাটো এফালে গলি যা বাবাটো এফালে চা দিদি হোৱা কি পালে দিদি হোৱা এফালে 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 মং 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 মামা মং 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 মামা মং ফেনখন মাতি দিয়া মাতি দিয়া ফেনখনক দুইখনহঁতে মাতিছে ফেনক ফেনক মাতিছে নি আকৌ নাচি দিয়া নাচিলে আকৌ মোক মোমা অকণ দি দিয়া মোমা হৈছে দিয়া এনেকৈ দি দিয়া চোৱা ফ্লাইং কিছ অকণ দি দিয়া আব্বা ফ্লাইং কিছ অকণ দি দিয়া এইটো কি কি কৰিছা তুমি কি কৰিছা আকৌ কি কৰিছা
কইজা হে নিদ্র কইজা নাকি তুমি চকুত দিব কণ মাৰি দিয়া চকুত দিব কণ মাৰি দিয়া চকুত দিব কণ মাৰি দিয়া আকৌ আকৌ নকৰে নকৰে দুষ্ট নকৰে ৰাণ নেফালি হোৱা দেখিছে সি ৰাণ ফালিছে এনেকৈ থিয় হ'ব আৰু গোটেই ভৰিটো মেল খুৱাই দিয়ে সেইদৰে নকৰিবা আকৌ নকৰিবা আকৌ নকৰিবা দুখ পাবা শুন দুখ পাবা